প্ৰত্যেকটো দিনে বন্য হস্তীৰ এই বিচৰণ ইয়াত সহজলভ্য হৈ পৰিছে আৰু যি দৃশ্য আচলতে ইয়াত আতংকৰ পৰিৱেশ সৃষ্টি কৰা আতংকৰ পৰিৱেশ সৃষ্টি কৰিছে প্ৰত্যেকে এনেদৰে বন্য হস্তীৰ পৰা আচলতে পৰিত্ৰাণ পোৱাৰ কাৰণে এনেদৰে ওলাই আহে কাৰণ হাতীয়ে কোন মুহূৰ্তত আচলতে ঘৰ ভাঙি তহিলং কৰে তাৰ ঠিক নাই গোৱালপাৰাৰ কাৰণে এটা এখন সুলভ ছবি বৰ্তমান হাতী কাৰণ বন্য হস্তী আৰু মানুহৰ যি সংঘাত সেই সংঘাতে কিন্তু গোৱালপাৰাত তীব্ৰ ৰূপ ধাৰণ কৰিছে আৰু সেই হাতীৰ যিটো আতংক সেই আতংকই কিন্তু জনসাধাৰণক আচলতে ত্ৰাহি মধুসূদন দেখুৱাইছে মই পুনৰবাৰ কৈছোঁ যে দিনটো যোৱাৰ লগে লগে আচলতে সন্ধিয়াৰ ভাগত বন্য হস্তীৰ কথা ভাবি গা শিয়ৰি উঠে এই অঞ্চলৰ লোকসকল কাৰণ প্ৰতিটো দিনে এতিয়া এনেকুৱা এক পৰিৱেশ হৈছে যে হাতীয়ে মানুহৰ চোতালৰ মাজেৰেও যোৱা অৱস্থা হৈছে আৰু ইয়াৰ কাৰণ আচলতে যদি ফুঁহিয়ে চাবলগীয়া হয় তেতিয়াহ'লে মূল কাৰণ হিচাপে চিহ্নিত হয় বনধ্বংস কাৰণ ইয়াৰ এই মই এই মুহূৰ্তত উপস্থিত আছোঁ দহিকতাত আৰু দহিকতা বনাঞ্চল কিছুদিন পূৰ্বে আচলতে উদ্যোগী বিকাশ কেন্দ্ৰ এটা স্থাপনৰ নামত এটা কোম্পানী স্থাপন কৰাৰ নামত ধ্বংস কৰি পেলোৱা হৈছে আৰু এতিয়া বন্য হস্তী নামি আহিছে জনাঞ্চলত আৰু সেইকাৰণে আচলতে প্ৰতিদিনে এই অঞ্চলৰ লোকসকলে হাহাকাৰ কৰিবলগীয়া হৈছে কিন্তু এই বন্য হস্তীৰ পৰা জনসাধাৰণক নিৰাপত্তা দিয়াৰ বিষয়টো কিন্তু আচলতে চৰকাৰৰ এতিয়াও বিচৰাধীন হৈ থকা নাই কেৱল মানুহৰ মৃত্যুত সামান্য টকা দিয়ে দায়িত্ব সামৰিছে বন বিভাগে কাৰণ ইয়াত প্ৰতিদিনে মানুহৰ হাতীৰ আক্ৰমণত মানুহৰ মৃত্যু হৈছে আৰু প্ৰতিদিনে হাজাৰ হাজাৰ বিঘা খেতি নষ্ট হৈছে আৰু এনেদৰে বিয়লিৰ ভাগত বা ৰাতিপুৱাৰ ভাগত এনেদৰে আচলতে বন্য হস্তীৰ যি দৃশ্য আচলতে সেয়া সুলভ হৈছে এতিয়া কোনো কাজিৰঙা বা আন কোনো ঠাইলৈ বন্য হাতী চাবলৈ যোৱাৰ প্ৰয়োজন নাই আৰু হাতী আচলতে ইয়াৰ ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে যদি কোৱা যায় গিজগিজাই থাকে সেয়া ভুল কথা নহ'ব আৰু ইয়াৰ কাৰণ আৰু আমি দেখুৱাইছোঁ যে এনেদৰে আচলতে হাতীয়ে এওঁলোক আচলতে হাতী চাবলৈ অহা নাই কাৰণ এই হাতীয়ে কোন মুহূৰ্তত গ্ৰাম্যাঞ্চলত প্ৰৱেশ কৰিব ঘৰ ভাঙিব মানুহক আক্ৰমণ কৰিব সেই কথাটো আচলতে এনেদৰে নিৰীক্ষণ কৰিবলগীয়া হয় আবেলিৰ পৰা মই কথা পাতিম পুনৰবাৰ কৈছোঁ যে হাতী মানুহৰ সংঘাত এই দৃশ্য এতিয়া সুলভ হৈ পৰিছে গোৱালপাৰাত প্ৰতিটো দিনে এনেকৈ জনাঞ্চল বনাঞ্চলৰ কাষত বন্য হস্তীৰ জাক আৰু সন্ধিয়া নামি অহাৰ লগে লগে এই বন্য হস্তীয়ে নামি পৰে গ্ৰাম্যাঞ্চলসমূহত প্ৰতিদিনে ঘৰ ভাঙি তৈলং কৰিছে খেতি বাতি খাই তৈলং কৰিছে তাৰপিছত কিন্তু নিৰ্বিকাৰ হৈ আছে চৰকাৰ কিবা বন বিভাগ মই কথা পাতিম ইয়াৰ কিছুসংখ্যক স্থানীয় লোক আছে যিহেতু হাতী মানুহৰ সংঘাত এই ঘটনাটোৱে শেহতীয়াকৈ কিন্তু তীব্ৰ ৰূপ ধাৰণ কৰিছে কাৰণ চৰম পৰ্যায় পাইছে বুলি ক'লেও আচলতে ভুল কোৱা নহ'ব প্ৰতিদিনে এই পৰিৱেশ আৰু এই পৰিস্থিতি হয় নিশ্চয় আপোনালোকে প্ৰত্যক্ষ কৰিছে হাতীৰ জাক ওলাই আহিছে এয়া কোনো বনাঞ্চল নহয় এইখন জনাঞ্চলে হয় আৰু ইয়াতে আপুনি দৈনিকে পাব এনেকুৱা এইখিনি সময়তে আগতে হাতী দেখিবলৈ হ'লে মানুহে ৰাতিৰ ভাগতহে ওলাইছিলে হাতী কিন্তু আজি আপুনি পুৱাৰ পৰা আৰম্ভ কৰি গধূলিকৈ এনেদৰে দেখা পাব কাৰণ বেলেগ একো নহয় সন্মুখৰ পিনে এইখিনি গোটেই বনাঞ্চল এৰিয়া আছিলে আপোনাৰ মৰণৰ এই গোটেইখিনি এৰিয়া বনাঞ্চল আছিলে কিন্তু আজি আপুনি ওলাই যাওক ডাঙৰ ডাঙৰ ঔদ্যোগিক প্ৰতিষ্ঠানবোৰ ইয়াতে চৰকাৰে কি কাৰণে এইবোৰ অঞ্চলত এওঁলোকে এই উদ্যোগবোৰ প্ৰতিষ্ঠা কৰিবলৈ দিছে আমি এই ক্ষেত্ৰত আমি একো নাজানো তেওঁলোকে যে আজি এই বনৰীয়া জীৱ জন্তুৰ যিখন বাসস্থান তেওঁলোকৰ যি বনাঞ্চল সেইবোৰ ধ্বংস কৰি ঔদ্যোগিক ডাঙৰ ডাঙৰ ঔদ্যোগিক প্ৰতিষ্ঠান বাহিৰ বহিৰাজ্যৰ প্ৰতিষ্ঠানবোৰ ডাঙৰ ডাঙৰ মাল্টিনেশ্যনেল কোম্পানীবোৰ তেওঁলোকে স্থাপন কৰিব দিছে যাৰ ফলত আজি আমি যি জনাঞ্চলৰ মানুহখিনি আমি বহুত শংকিত আতংকিত আজি ইমান ভিৰ যে দেখিছে আপোনালোকে এয়া কোনো নহয় যে হাতী চাবলৈ আহিছে তেওঁলোকে ঘৰ বাৰীৰ ভিতৰৰ পিনে তেওঁলোকে ঘৰত থাকিলে কোন মুহূৰ্তত আহি পিছপিনৰ পৰা হাতীয়ে ঘৰ ভাঙি দিব সেয়া আমি বহুত শংকিত যাৰ কাৰণে আমি ওলাই আহি অলপ চেফ ঠাইত আমি আশ্ৰয় ল'ব লগা হৈছে এয়া আমাৰ কাৰণে খুবেই কেতিয়াবা তেনেকুৱা অভিজ্ঞতা হাতীৰ মুখামুখি হৈছে বহুদিন হৈছোঁ আমি তেনেকুৱা কেতিয়াবা কি হয় এইখিনি ঠাই যিখিনি ঠাই আপোনালোকে এতিয়া প্ৰত্যক্ষ কৰিছে আমি ডেইলি দুবাৰ তিনিবাৰকৈ এইপিনেদি ৰাস্তাদি অহা যোৱা কৰোঁ কেতিয়াবা এটা হাতী পটককৈ ওলাই আহে আৰু যেতিয়া দলত নাথাকে এটা হাতী অকলশৰীয়া হৈ পৰে তেওঁ বহুত মানে কি হৈ যায় মানে যেতিয়া যাকে পায় বাটত তেওঁকে মানে গচকি দিয়ে বা কি কৰে আৰু আপোনালোকে দেখি পাইছে দৈনন্দিন মানুহ তেওঁলোকে মানুহ মাৰি আছে তো এয়া আমাৰ কাৰণে বহুত শংকৰ কাৰণ হৈ পৰিছে আচলতে এয়া পৰিৱেশ দেখুৱাইছোঁ এনেকৈ ওলাই আহিছে হাতীৰ জাক আৰু এই হাতীৰ জাক এনেকুৱা হাতীৰ জাকৰ এই দৃশ্য আচলতে নিত্য নৈমিত্তিক প্ৰত্যেকটো দিনে মই অলপ কথা পাতিম আপোনাৰ লগত প্ৰত্যেকটো দিনে বন্য হস্তীৰ এই বিচৰণ ইয়াত সহজলভ্য হৈ পৰিছে আৰু
যি দৃশ্য আচলতে ইয়াত আতংকৰ পৰিৱেশ সৃষ্টি কৰা আতংকৰ পৰিৱেশ সৃষ্টি কৰিছে। প্ৰত্যেকে এনেদৰে বন্য হস্তীৰ পৰা আচলতে পৰিত্ৰাণ পোৱাৰ কাৰণে এনেদৰে ওলাই আহে, কাৰণ হাতীয়ে কোন মুহূৰ্তত আচলতে ঘৰ ভাঙি তহিলং কৰে তাৰ ঠিক নাই। আৰু মোৰ সহযোগী ইয়াৰ পৰিৱেশ দেখুৱাইছে, এয়া আচলতে গোৱালপাৰাৰ এখন অতি সুলভ দৃশ্য, য'ত প্ৰতিটো ৰাতিপুৱাই এনেকুৱা হাতীৰ জাক জাক হাতী দেখিব হয়। খেতি পথাৰ ভাঙি নষ্ট কৰিছে, নহ'লে ঘৰ ভাঙিছে, আৰু এই পৰিৱেশৰ মাজত এই অঞ্চলৰ জনসাধাৰণে দিন কটাবলগীয়া হৈছে। তাৰপিছত কিন্তু বিয়গম বন বিভাগ আৰু চৰকাৰ তথা গোৱালপাৰা জিলা প্ৰশাসনে কিন্তু কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই, মানুহক আতংকৰ মাজত থাকিবলৈ দিছে।